ডিয়াৰ ষ্টুডেণ্টছ আজি আমি অনুশীলনী থ্ৰী পইণ্ট ফ'ৰৰ টু নম্বৰৰ থ্ৰী নম্বৰটো আৰম্ভ কৰিম টু থ্ৰী নম্বৰ টু তলৰ সমস্যাবোৰৰ ৰসী সমীকৰণযোৰ গঠন কৰা আৰু সিহঁতৰ সমাধান যদি থাকে অপনয়ন পদ্ধতিৰে উলিওৱা এতিয়া থ্ৰী নম্বৰ প্ৰব্লেমটো কি কৈছে দুটা অংকৰ সংখ্যা এটাৰ অংক দুটাৰ সমষ্টি নাইন ভাল কথা দুটা অংকৰ সংখ্যা এটাৰ অংক দুটাৰ সমষ্টি নাইন আকৌ এই সংখ্যাটোৰ ন গুণ ল'লে সংখ্যাটোৰ অংক দুটাক সাল সলনি কৰি পোৱা সংখ্যাটোৰ দুগুণৰ সমান হয় সংখ্যাটো উলিওৱা এতিয়া দুটা অংকৰে গঠিত সংখ্যাবিলাক কোনবিলাক ধৰি লোৱা হ'ল আমাৰ টুৱেণ্টি চেভেন টুৱেণ্টি চেভেন আছে টুৱেণ্টি চেভেনত দুটা অংকৰে গঠিত এইটোক কোৱা হয় এককৰ স্থান এইটোক কোৱা হয় দশকৰ স্থান এতিয়া টুৱেণ্টি চেভেন আমাৰ দুটা অংকৰে গঠিত সংখ্যা এটা এতিয়া কথা হ'ল ধৰি লোৱা তোমাক কৈছে দহকৰ স্থানৰ সংখ্যাটো হৈছে অংকটো হৈছে টু আৰু এককৰ স্থানৰ অংকটো হৈছে ছেভেন সংখ্যাটো কি এনেকৈ সুধিছে এটা দুটা অংকৰে গঠিত সংখ্যা এটাৰ দশকৰ স্থানৰ অংকটো হৈছে আমাৰ টু আৰু এককৰ স্থানৰ অংকটো হৈছে সেভেন তো আসল আমার নাম্বারটা হল টুয়েেন্টি সেভেন এনে কেন টুয়েন্টি সেভেন বাহির করিম উলিয়াম কেন টু ইন্টু টেন সেভেন ইন্টু ওয়ান তার মানে দশকর স্থানক আমি দহ দি পূরণ করম আর এক স্থানক ওয়ান দি পূরণ করি ওয়ান টু নিদলেও হয় এই হব টুয় প্লাসভেন টুয়েন্টি সেভেন এইট হয়ে গেল এইটা হল আমার দুটা অঙ্করে গঠিত আকৌ থাৰ্টি এইট ধৰি লওক থাৰ্টি এইট এতিয়া কৈছে তোমাক বোলে দশকৰ স্থানৰ অংকটো হৈছে থ্ৰী আৰু এক অংকৰ স্থানৰ অংকটো হৈছে এইট অংকটো কি দুটা অংকৰে গঠিত সংখ্যাটো কি হ'ব এতিয়া আমাৰ দশকৰ স্থানটো কি হৈছে থ্ৰী থ্ৰী ইণ্টু টেন এইট ইণ্টু ওৱান এইটো হ'ব থাৰ্টি প্লাছ এইট সংখ্যাটো হ'ব থাৰ্টি এইট এইটো আমি গম পালোঁ তে এইধৰণে আমি সংখ্যাবোৰ বাহিৰ কৰিব পাৰোঁ যেনেকুৱা টুৱেণ্টি থ্ৰী আছে টুৱেণ্টি থ্ৰী আমি উলিয়াব পাৰোঁ এইটিন এইট্টিন উলিয়াব পাৰোঁ এনেকৈ আমি সংখ্যাবোৰ উলিয়াব পাৰোঁ যদি দশকৰ স্থানটো দিয়া থাকে এককৰ স্থানটো জনা থাকে তে দুটা অংকৰে গঠিত আমি কি কৰিব লাগে দশকৰ স্থানক টেন ডি ইনটো কৰিব লাগে আৰু এককৰ স্থানক দহ দশক দহ দহ দি ইণ্টু কৰিব লাগে পূৰণ কৰিব লাগে আৰু এককৰ স্থানৰ ওৱান দি ইন্টু কৰিব লাগে আৰু নাম্বাৰটো এনেকৈ পায় এতিয়া ধৰি লওক কৈছে দহকৰ স্থানৰ সংখ্যাটো এক্স আৰু এককৰ টু ৱাই তেনে সংখ্যাটো কি হ'ব আমি কি কৰিম এক্স ইণ্টু টেন ৱাই ইন্টু ওৱান তাৰমানে টেন এক্স প্লাছ ৱাই হৈ যাব সংখ্যাটো টেন এক্স প্লাছ ৱাই এইটো সংখ্যা হৈ যাব আকৌ যদি অংক দুটা সাল সলনি কৰে এককতো দশকত আনে দশকতো যে এককত আনে তেনেহ'লে সংখ্যাটো কি হ'ব আমাৰ ইয়াত ওলটা হৈ যাব টেন ৱাই প্লাছ এক্স হৈ যাব তেতিয়া আমাৰ এইটো সাল সলনি কৰিলে সংখ্যাটো সাল সলনি কৰিলে দহকৰ স্থানত ৱাই আহিব আৰু এককৰ স্থানত এক্স যাব এইটো হ'ব সংখ্যাটো গতিকে এই ধৰণে আমি প্ৰব্লেমবিলাক চল্ভ কৰিব পাৰোঁ অকল মনত ৰাখিবা দহকৰ স্থানক টেন ডি পূৰণ কৰিব লাগে আৰু এককৰ স্থানক ওৱান ডি পূৰণ কৰিব লাগে বা এককৰ স্থানক ওৱান টু নিদিলেও হয় অকল এক্স ইনটো টেন ইটো কৰি লৈ যায় এইধৰণে আমি দুটা অংকৰে গঠিত সংখ্যা উলিয়াব পাৰোঁ এতিয়া আমি প্ৰব্লেম আৰম্ভ কৰিম এতিয়া আমি প্ৰব্লেমটো আৰম্ভ কৰিম ছলিউশ্যন ধৰি লওঁ ধৰি লও দহকৰ স্থানৰ ধৰিলেও দহকৰ স্থানৰ অংকটো এক্স আৰু এককৰ স্থানৰ অংকটো ৱাই আমি দশকৰ স্থানতো কি ধৰিলোঁ এক্স আৰু এককৰটো ধৰিলোঁ আমি ৱাই গতিকে আমাৰ সংখ্যাটো কি হ'ব গতিকে সংখ্যাটো হ'ব কি দহকৰ স্থানৰ লগত টেন পূৰণ কৰিব লাগিব এককৰ লগত ওৱান অটএএফ সংখ্যাটো হ'ল সংখ্যাটো হ'ব টেন এক্স প্লাছ ওৱাই তাৰমানে এইটোৰ লগত আমি টেন পূৰণ কৰিব লাগিব এইটোৰ লগত ওৱান ওৱানটো নকৰিলেও হয় এইটো হয় টেন এক্স প্লাছ ওৱাই সংখ্যাটো সাল সলনি কৰিলে সংখ্যাটো সাল সলনি কৰিলে হ'ব সাল সলনি কৰিলে কি হ'ব এই দুটা চেঞ্জ হ'ব তাৰমানে এইটো দশক হ'ব এইটো একক হ'ব তেতিয়া আমাৰ টেন ৱাই প্লাছ এক্স হ'ব যদি সংখ্যাটো আমি সাল সলনি কৰোঁ দশকৰ স্থানটো এককত লৈ যাওঁ এককতটো দশকত লৈ যাওঁ তাৰমানে টুৱেণ্টি ছেভেন আছিল আমি ছেভেণ্টি টু হৈ যাব তাৰমানে এইটো ইপিনে আনিম এইটো ইপিনে লৈ যাম এইটো আৰু এতিয়া আমাৰ কি হ'ব এইটো টেন ৱাই প্লাছ এক্স হ'ব এইখানে আমার নিজা অস্ত্র এইখানে আমি লিখে তুলু এতে আমি অপারেশন আরম্ভ করি প্রশ্ন মতে প্রশ্নমতে কি কইছে প্রশ্ন মতে অঙ্ক দুটার দুটা অঙ্কর অঙ্কর সংখ্যা এটার অঙ্ক দুটার সমষ্টি নাইন তার মানে এক্স আর ওয়াই যদি আমি প্লাস নাইন পাম এইটা আমার প্রথম কন্ডিশন হয়ে গেল আর দ্বিতীয় কি কৈছে দ্বিতীয় কৈছে কি আক এই সংখ্যাটোর নগুণ ললে এই যে আমার সংখ্যাটা আছে লগত যদি নাইন গুণ করো ন গুণ করো টেন এক্স প্লাস ওয়াই ন গুণ ললে সংখ্যাটোর অঙ্ক দুটার সাল প সংখ্যাটোৰ দুগুণের সমান হয় এই যে সাল সলনি করলে এই পাওয়া যায় গোটে টু টেন ওয়াই প্লাস এক্স হয়ে যাব গতি অরিজিনাল সংখ্যাটুক যদি আমি নয় দি পূরণ করো ইয়ার নতুন সংখ্যাটোর সাল সলনি হব এই সংখ্যা এইটার দুগুণের সমান হব এটা দেখা যাও কি কে এই হব নাইনটি এক্স প্লাস নাইন ওয়াই এইট হব টুয়েন্টি ওয়াই প্লাস টু এক্স গোটে কেটে লেফ সাইডে নাইনটি এক্স প্লাস নাইন মাইনাস টুয়েন্টি মাইনাস টু এক্স ইকল টু জিরো নাইনটিরপরা টু গেলে এইট এক্স আর এইটু হব ইলেভেন আমি কি পাম এইট যদি আমি দুটো আমি দ্বারা ডিভাইড করি দি হরণ করে দি কি পাম এইট এক্স 0 ওয়াই ইকল তো নাম্বার আমার টু হয়ে গল এতিয়া দেখা যাও এইট আছে আমার এক্স প্লাস আর এটা আছে এইট এক্স মাইনাস প্লাস যদি আমি যোগ করি দুটা কেনসেল যাব ওয়ান প্লাস টু টু ইম আর টু প্লাস করি আছে কি এক্স y আৰু টুত আছে এইট এক্স মাইনাছ ৱাই ইকুৱেল টু ৰাইট হেণ্ড চাইডত আমাৰ নাইন নাইন এইটো হৈছে আমাৰ জিৰ' নাইন প্লাছ জিৰ' এইটো পাই গ'লোঁ গতিকে এই ৱাই ৱাই আমাৰ কেঞ্চেল যাব নাইন এক্স ইকেল টু নাইন হ'ব আৰু এক্স ইকেল টু নাইন বাই নাইন ওৱান হৈ যাব গতিকে এক্সৰ মান আমি ওৱান পালোঁ এক্সৰ মান আমি ওৱানত বহাই দিওঁ এক্স ইকুৱেল টু ওৱানৰ মান ওৱানত বহুৱাই পাওঁ এক্স ইকুৱেল টু এক্সৰ মান ওৱানত বহুৱাই পাওঁ এক্সৰ মান কি ওৱান ওৱান প্লাছ ওৱাই ইকুৱেল টু নাইন এই যে আমি এক্সৰ জেগাত কি বহালোঁ এক্সৰ ঠাইত আমি ওৱান বহালোঁ ওৱান প্লাছ ওৱাই ইকেলো নাইন ছ' ৱাইকেল টো নাইন মাইনাছ ওৱান ৱাই ইকুৱেলটো আমি এইট পাই গ'লোঁ গতিকে ৱাইৰ মান পালোঁ এইট আৰু এক্সৰ মান পালোঁ আমি এক্সৰ মান ওৱান পালোঁ আৰু ৱাইৰ মান এইট পালোঁ এতিয়া আমাৰ নিম্ন সংখ্যাটো লাগে অথবা আমি কি পালোঁ এক্সৰ মান ওৱান পালোঁ আৰু ৱাইৰ মান এইট পালোঁ এক্সর মান ওয়ান আর ওয়াইর মান এইট পাই গলো এটা আমার নির্ণয় সংখ্যাটো লাগে নিৰ্ণয় সংখ্যাটো কি আছে আমার নির্ণয় সংখ্যাটি হয়েছে আমার টেন এক্স প্লাস ওয়াই অটো এফ নিৰ্ণয় সংখ্যাটো হল নিৰ্ণয় সংখ্যাটো হল টেন এক্স প্লাস ওয়াই টেন এক্স মানে আমি কি জানো ওৱান আৰু ৱাই মানে এইট টেন প্লাছ এইট ইকুৱেল টু এইটিন নিৰ্ণয় সংখ্যাটো হ'ল এইট্টিন এইটোৱেই আমাৰ এন্সাৰ হৈ গ'ল কাৰণ এইটো হৈছে ন হৈছে কেনেকৈ গম পাবা আমাৰ এটা কথা কোৱা আছে নহয় অংক দুটাৰ সমষ্টি নাইন এই দুটা প্লাছ কৰিলে ওৱান আৰু প্লাছ ওৱান প্লাছ এইট কৰিলে নাইন হৈ যায় তাৰমানে এনচাৰটো কাৰেক্ট গতিকে এইটো আমাৰ কাৰেক্ট এন্সাৰ হৈছে এইটোৱে আমাৰ এন্সাৰ অকল তোমালোকে হেৰিটো মনত ৰাখিবা টেন এক্স প্লাছ ৱাই আৰু সাল সলনি কৰিলে ওলোটাই লিখিলে আমাৰ টেন ৱাই প্লাছ এক্স ৱাই এইটো কথা মনত ৰাখিলে হৈ যায় এইবাৰ আমি চাৰি নম্বৰ প্ৰব্লেমটো আৰম্ভ কৰিম চাৰি নম্বৰ প্ৰব্লেমটো কি কৈছে পইচা পাতিৰ কথা কৈছে টকা পইচাৰ কথা মীনাই দুই হাজাৰ টকা উলিয়াবলৈ এটা বেংকলৈ গ'ল বাছ অঁ কিমান লাগে দুই হাজাৰ টকা তাই ধন ভৰালেক মাত্ৰ পঞ্চাছ টকীয়া আৰু এশ টকীয়া নটহে দিবলৈ ক'লে মিনাই মুঠতে পঁচিছখন নট পালে তাৰমানে পঞ্চাছ টকা আৰু এশ টকীয়া মিলি পঁচিছখন নট পালে তাই পঞ্চাছ টকীয়া নট আৰু এশ টকীয়া নট কেইখন পালে এইটো আমি উলিয়াব লাগে তে আমাৰতো ৰাস্তা আছেই এক্স আৰু ৱাই ধৰিলে নিজে নিজে ওলাই যাব ইহঁতে নিজে কৈ দিব মিনাই কিমান টকা কিমানখন নট কিমান টকীয়া আনিছে এনেই আমাৰ আহি যাব কেইখন লৈ লৈ আহিছিল এতিয়া আমি ধৰি লওক এক্স আৰু ৱাইৰ ওচৰত যাব লাগিব ইহঁতে কেনেকৈ এন্সাৰ উলিয়াই আমাক দেখুৱাই দিব ধৰি লও ধৰি লও পঞ্চাছ টকীয়া পঞ্চাশ টকিয়া ধর পঞ্চাশ টকিয়া নোট এক্স খশ টকিয়া নোট ওয়াই বা কথা হয়ে গেল এতে কি কেখন নোট পাইছে পঁচিশ আর কি হয়েছে ই পঁচিশ নোট পাইছিল টোটেল এইটো আমার পঞ্চাশ টকা নোট এক্স পাইছে আর এশ টকিয়া নোট আমার ওয়াই আনিছে দুটা যোগ করে কি হব পঞ্চাশ টকিয়া এক্স খান আর এশ টকা এক্স খান যোগ করে আমি কি পাম এইট পাব প্রশ্ন মতে প্রশ্ন ফিফটি এক্স

পাই কি হল এক্স আর ওয়াই গোটাই নটখানি প্লাস করলে কি হব পঁচিশ পাইছে ইয়ার মুঠতে পঁচিশ নোট পালে তার মানে হল এক্স প্লাস ওয়াই এই দুটা জব করলে কি হব পঁচিশ হয়ে যাব বড়িয়া কথা তার মুঠ নট কেক্ষ পাইছে পঁচিশ গতি এক্স টকিয়া পঞ্চাশ টকিয়া এক্স খান আর এশ টকিয়া ওয়াই এই দুটা যোগ করে আমার পঁচিশ নট এটা ই আমি অপনয়ন পদ্ধতি করিম এই এক্স এক্স আমার পিনে চাই আছে বলে আমার কিবা ব্যবস্থা করক কারণ এক্সর সহক সমান গতি আমি এই দুটা ডাইরেক্ট মাইনাস করে দিও ওয়ান মাইনাস টু ইমপ্লাইজ এক্স এক্স ক্যানসেল যাব টু ওয়াইরপরা এটা ওয়াই গেলে এটা ওয়াই থাকি আর ফৰ্টিৰ পৰা টুৱেণ্টি ফাইভ গ'লে ফিফটিন হ'ব গতিকে আমি মনে মনে ৱায়াৰমান পাইছোঁ দেখাই পোৱা নাই এতিয়া ৱায়াৰমান আমি টুত বহাই দিওঁ ৱায়াৰমান ওৱান নাইবা টু য'ত ভাল লাগে ৱায়াৰমান টুত বহুৱাই পাওঁ ৱায়াৰমান টুত বহুৱাই পাওঁ কি পাম এক্স প্লাস ফিফটিন ইকল টু 25 ফাইভ সো এক্স ইকল টু ফাইভ মাইনাস ফিফটিন এক্স আমার কি হব টেন হব তামার আমার 10 টকা আছিল দশখান আছিল আর এশ টকা নোট আছিল পনেরো খন অতএব আমি কি পালো এক্স 10, y টেন ইকল নির্ণেয় নিৰ্ণেয় নিৰ্ণেয় পঞ্চাছ টকীয়া টকীয়া পঞ্চাছ টকীয়া নোট পঞ্চাছ টকীয়া আছিল এক্স তাৰমানে আমি দহখন আৰু এশ টকিয়া নট. নোট নট কি হব এশ টকা হচ্ছে ওয়াই ওয়াইর মান পালো পনেরো এশ নট খন এই দুটা আবার হল পঞ্চাশ টকিয়া নোট পালো আমি দশন আর এশ আমি পোন্ধৰখন এই দুটাই আমাৰ এন্সাৰ হৈ গ'ল এইটো আমি এন্সাৰ লিখি দিলোঁ গতিকে ইয়াত বুজোৱাৰ কোনো দৰকাৰেই নাই একদম সহজ অলপ প্ৰেক্টিচ কৰিলে আহি যাব এইবাৰ আমি পাঁচ নম্বৰ প্ৰব্লেমটো আৰম্ভ কৰিম ইয়াত কি কৈছে কিতাপ ধাৰলৈ দিয়া এটা লাইব্ৰেৰীত প্ৰথম তিনিদিনৰ কাৰণে এটা নিৰ্দিষ্ট মাচুল আৰু পিছৰ প্ৰতিটো দিনৰ কাৰণে অপৰঞ্জী মাচুল লয় ৰীতাই এখন কিতাপ সাতদিন ৰখাৰ বাবে মাচুল দিয়ে সাতাইছ টকা আৰু শশীয়ে এখন কিতাপ পাঁচদিন ৰখাৰ বাবে মাচুল দিয়ে একৈছ টকা নিৰ্দিষ্ট মাচুল আৰু প্ৰতিদিনে দিবলগীয়া অপৰঞ্জী মাচুলৰ নিৰিখ কিমান উলিওৱা তাৰমানে কিবা এটা ফিক্স টকা আছে আৰু যদি তাতকৈ যদি বেছিদিন লোৱা তেনেহ'লে আৰু এটা এক্সট্ৰা দিব লাগে তেনেহ'লে ফিক্স টকাটো কিমান কিমান কি আমি উলিয়াম তে আমার তো রাস্তা আছেই আমি একশয় ধরিম ই নিজে কই দিব ধরিলো ধরিলো নির্দিষ্ট মাশুল একশ টাকা এক্স টকা আরো আরো প্রতিদিনে দিবলগিযা প্রতিদিনে দিবলগিযা দিবলিয়া অপরঞ্জী মাসুল ওয়াই টকা মানে ফিক্স হৈছে আমাৰ নিৰ্দিষ্ট মাচুলটো হৈছে এক্স টকা আৰু প্ৰতিদিনে দিবলগীয়া অপৰঞ্জী মাচুল হৈছে মাসুল টকা ওয়াই মানে ফিক্স কিবা এটা আছে তাতকৈ বেছি গ'লেই আমাৰ হেৰি দিব লাগে কিন্তু কি কৈছে প্ৰতি প্ৰথম তিনিদিনৰ কাৰণে এটা ফিক্স টকা লয় তাৰ পিছৰ পৰা আমি টকাটো বাঢ়ি যায় এতিয়া প্ৰথমতে আমি ৰীতাৰ ওচৰত যাওঁ প্ৰশ্ন মতে প্ৰশ্ন মতে ৰীতাই কিমান দিন ৰাখিছিল সাতদিন সাত দিন এটা তো এটা ফিক্স টাকা দিব আর দিন থাকে দিন গতি প্রশ্ন মতে রিটার ক্ষেত্রে আমি পাম রিটা রিটা রিটার ক্ষেত্রত রিটার ক্ষেত্র আমি কি পাম এক্স এইট তিন দিনের কারণে এক্স টকা দিব আর তিনদিন গল ইয়ার সাতদিন লোক চারিদিন দিন থাকিব ওয়াই ইকল টু কি টকা দিছে টুয়েন্টিভেন তার ইয়ার থ্রি থ্রি আর দিব লাগে ওয়াই টাকা দিবত ইন্টু টুয়েন্টিভেন আর আমার শশির ক্ষেত্ৰত কি পাম শশির ক্ষেত্ৰত চচীয়ে কি কৈছে পাঁচদিন ৰাখিছিল পাঁচদিন পাঁচদিনততো আমাৰ তিনিদিন ইয়াতে যাব আৰু দুদিন থাকিব টু আই ইকুৱেলটো কিমান টকা দিছে টুৱেণ্টি ওৱান গতিকে এইটো নাম্বাৰ ওৱান এইটো নাম্বাৰ টু ধৰি ল'লোঁ এতিয়া আমাৰ অপনিয়ন পদ্ধতিমতে এক্স এক্স ছেই একেই হৈছে এই দুটা মাইনাছ কৰি দিলেই হ'ব ওৱান মাইনাছ টু

পাওঁ ৱাইৰমান ওৱানত বহুৱাই পাওঁ ওৱান আছিল কি আমাৰ এক্স প্লাছ ফ'ৰ ৱাই ৱাই হৈছে আমাৰ থ্ৰী ইকুৱেল টু টুৱেণ্টি চেভেন এক্স প্লাছ টুৱেলভ ইকুৱেল টু টুৱেণ্টি চেভেন চ' এক্স ইকুৱেল টু টুৱেণ্টি চেভেন মাইনাছ টুৱেলভ এক্স ইকুৱেল টু আমাৰ কি হ'ব ফিফটিন এক্স হয়েছে আমার নির্দিষ্ট মাচুল নির্দিষ্টটা হয়েছে পনেরো টাকা আর তারপর যেন হব আমার তিন লগত ইন্টু হয়ে যাব অটোএেয় নির্ণেয় নির্দিষ্ট নির্দিষ্ট মাসুল। পনেরো টাকা এটা ফিক্সড দিব লাগবে তো পনেরো টাকা আর অপরঞ্জি মাচুল অপরঞ্জি মাচুল ইকুয়াল টু মাসুল ইকুয়াল টু আর এই অপরঞ্জিট হয়েছে আমার ওয়াই তিন টাকা এইটোৱেই আমাৰ এন্সাৰ হৈ গ'ল এটা হ'ল পোন্ধৰ আৰু এটা তিনি সেইটো এন্সাৰ হৈ গ'ল গতিকে ছাত্ৰ ছাত্ৰীসকল আশা কৰিলোঁ বুজি পাইছা যদি বুজি পাইছা তেনেহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো অলপ ছাবস্ক্ৰাইব কৰি দিবা যদিহে তোমালোকে নতুন আৰু ভিডিঅ'বোৰ লাইক কৰি দিবা আৰু বেলেগেনটো বজাই দিবা ধন্যবাদ